নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় আপোনালোকৰ ভালে। ৱেলকাম বেক টু আসমা ইউটিউব চেনেল। আসমা ইউটিউব চেনেললৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ। হেপী ইণ্ডিপেণ্ডেণ্ট ডে'। আসমা ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা আপোনালোকৰ মাজলৈ অতি ভাল লগা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হ'ল আলু কচুৰি। আলু কচুৰি কেনেকৈ বনাওঁ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। যিসকল নতুন ভিউৱাৰ আছে মোৰ ভিডিঅ'বোৰ চাব, তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে থকা বেল আইকনটো টিপি দিব, তেতিয়া মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাব। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। কচুৰি বনাবলৈ কি কি সামগ্ৰী প্ৰয়োজন হয় মই প্ৰথমে দেখাই লওঁ। দেখিছে, বইল কৰা আলু লৈছোঁ কেইটামান, দুটা কাটি লৈছোঁ। এয়া মিহিকৈ লৈছোঁ পিঁয়াজ কাটি। লগত লৈছোঁ এবাটি ময়দা, এয়া ৰিফাইন, আৰু এয়া হ'ল নিমখ, হালধি, জলকীয়া। এইখিনি গোটেইখিনি আলুখিনিৰ লগত দি ল'ম। এতিয়া বলক প্ৰথমে মই ময়দাখিনি এয়া লৈ লৈছোঁ। এয়া ময়দা এবাটি লৈছোঁ। আধা চামুচ নিমখ লৈছোঁ। নিমখ লৈ গোটেইখিনি এনেকৈ মিলাই লওঁ এনেকৈ মিলাই ল'ম। লগতে লৈছোঁ এয়া ৰিফাইন। এনেকৈ 10 মিনিট সময় ময়দাখিনিৰ লগত মঠি ল'ম মই ৰিফাইনে আৰু ময়দাই। এয়া এতিয়া মোৰ মঠা হৈ গ'ল। ইয়াত অলপ মই হাতৰ চিকুটি ৰেচি শুকুত, আঙুলি চিকুটি মই চ'ডা দিছোঁ। এতিয়া মই অলপ এয়া কুহুমীয়া গৰম পানী দিম, যিখিনি খচি ল'ম। দেখিছে, এনেকৈ মই পূৰা কম কম পানী দি খচি ল'ম ময়দা ঢৌটো। এয়া দেখিছে আলু ময়দাখিনি মই এনেকৈ খচি ল'লোঁ পানী দি। দেখিছে পূৰা কোমল হৈছে ঢৌটো। এনেকৈ মই এতিয়া 10 মিনিট সময় থৈ দিম। এয়া দেখিছে, লগতে মই লৈছোঁ এয়া আলু। আলুখিনি মই এনেকৈ হাতেদি সানি ল'ম। আজি আলুখিনি ভাজি নলওঁ, পিটিকা কৰা লেখীয়াকৈ কৰি ল'ম, কাৰণ ছোৱালীজনীয়ে জ্বলা নাখায়, সেই গতিকে মই এনেকৈ লৈ লৈছোঁ। আৰু আজিকালি প্ৰায় মছলা নাখায়েই মানুহে, সুকীয়া হয় মানুহ, স্বাস্থ্যৰ কাৰণেও বেছি মছলা খোৱাটো ভাল নহয়। সেই গতিকে ভাবিলোঁ মই এটা বেলেগ পদ্ধতিত কচুৰিটো বনাওঁ। এয়া মই লৈছোঁ এবাটি পিঁয়াজ। পিঁয়াজকেইটা লৈ লৈছোঁ এনেকৈ। এয়া এতিয়া মই লৈছোঁ সোৱাদ অনুযায়ী নিমখ। অকণমান লৈছোঁ হালধি, অকণমান জিৰা গুড়ি, অকণমান ধনিয়া পাউডাৰ চাট, এয়া অলপ লৈছোঁ ৰেড চিলি পাউডাৰ, এয়া লৈছোঁ আধা চামুচ চাট মছলা। চাট মছলাটো দিলে খাবলৈ খুব ধুনীয়া হয়, সেই গতিকে দিছোঁ। এয়া এনেকৈ সানি লৈছোঁ। এইখিনি দেখিছে, এইখিনি সানা হৈ গ'ল। এনেকৈ সানি লৈছোঁ। এতিয়া মই এয়া দেখিছে মই এনেকৈ বেলি লৈছোঁ কচুৰি দিবলৈ, আৰু এনেকৈ গোল কৰি ল'লোঁ আলুটো, তেতিয়া দিবলৈ ভাল। এনেকৈ দি দিছোঁ, এনেকৈ কৰি ল'ম। এয়া দেখিছে এনেকৈ কৰি দিব লাগিব যাতে কোনো কাক নাথাকে।
কৰি দিম গ্যাস অন কৰি দিলো কেৰাহি পাতি দিছো এতিয়া তেল গৰম হৈ গ'ল মই লাহে লাহে কৈ দিম আৰু গ্যাসটো লো ফ্লেমত দিম অলপ প্ৰথমে হাই ফ্লেম কৰি থৈছিলো এতিয়া মই লো ফ্লেম কৰি দি দিছো এনেকে খুলিবলৈ দিম ini lahe-lahe lora mau pesat dekisnya mau alu kosuri ready hoi gol kune-kune alu kosuri khai bhal pai komen koi jana basun video tu kene pale apunan ke komen koi jana bo jadi video tu bhal lagi se like, comment, share koi di bo ability pro lo muna onno ada video log bua koti suti ya ajilo ya happy independence day all my friends.